সরকারে দিয়া ধন কোনে পাইছে বঞ্চিত লোকৰ ক্ষোভ গৰৈমাৰীৰ আচলপাৰা গাঁও পঞ্চায়তত কাৰ্ড আছে চাউল নাই সেয়ে একাংশ মহিলাই গাঁও পঞ্চায়তৰ সভাপতিক দিলে এসেকা আগে আগে সভাপতি পিছে পিছে খেদি গ'ল মহিলাই হাতত ধৰি টনা আজোৰা বালিপাড়াতো এহেজাৰ টকাৰ দুৰ্নীতি শাৰী পাতি ৰৈ আছে গয়া কিন্তু পোৱা নাই চাউল যাৰ আছে সেইসকলেই পাইছে অভিযোগ বঞ্চিত ৰাইজৰ তো চাউলটো যে কণ্ট্ৰলত কাটিছে এক কেজি প্ৰত্যেকজন কণ্ট্ৰলৰ ৰেচন কাৰ্ড থকা মানুহৰ পৰা কাটিছে সেই চাউলটোতো ৰাখি পেলাই ঢিলাই দিয়া নাই আজিলৈকে সকলো বন্ধ গোঁসাইগাঁৱত হাহাকাৰ শ্ৰমিকৰ কণ কণ শিশু মহিলাই লঘুণে ভোকে দিন কটাইছে গোঁসাইগাঁৱত গোঁসাইগাঁও মহকুমাৰ গ্ৰামপুৰ আৰক্ষী চকীৰ অন্তৰ্গত বৰবাদা গাঁৱত আৰু এইখন গাঁৱত এই 232খন পৰিয়াল ইয়াতে বসবাস কৰে আৰু আমি দেখিবলৈ পাইছোঁ যে এই পৰিয়ালসকলে বহুত আমি জানিবলৈ পাইছোঁ বহুত খাদ্য সংকটত ভুগি আছে তেওঁলোকে দিন হাজিৰা কৰি দিন মজুৰি কৰি তেওঁলোকে জীৱিকা নিৰ্বাহ কৰে কিন্তু বৰ্তমান তলাবন্ধ ঘোষণা হোৱাৰ পিছতে কিন্তু তেওঁলোকে কোনো ধৰণৰ মানে জীৱিকা বিচাৰি পোৱা নাই যাৰ ফলত তেওঁলোকে খাদ্য সংকটত ভুগিবলগীয়া হৈছে কলগাছিয়াত চান কাঢ়িছে দুখীয়াৰ চাউল বাৰ বেগ চাউলৰ ছয় বস্তাই সৰকাইছে মধ্যভোগীয়ে বাৰ বস্তা চাউল আহিছে এইখিনি ছয় বস্তা ঘৰত ৰাখি ছয় বস্তা লৈ মৰি এটা শিৱসাগৰৰ নাজিৰাত আকৌ দুৰ্নীতিৰ বজাৰেই বহুৱাইছে বিজেপি নেতাই দীঘলীয়া লকডাউনত এতিয়া এনেদৰেই বিপৰ্যস্ত হৈছে দৰিদ্ৰ লোকৰ জীৱন চৰকাৰে দিয়া সামান্য চাউল কেইটামান টকাও আত্মসাত কৰিছে একাংশ দালালে ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ